মানুহ স্বাধীনতাৰ প্ৰিয়াসী। এই স্বাধীনতাই বহুজনৰ ত্যাগ, বহুজনৰ বলি আৰু বহুজনৰ তেজ বিচাৰে। আমাৰ দেশ ভাৰতবৰ্ষও ব্ৰিটিছৰ কবলৰ পৰা এদিন অৰ্থাৎ 1947 চনৰ 15 আগষ্টত স্বাধীনতা লাভ কৰিছিল। আৰু এই স্বাধীনতাৰ বাবে বহুজন ভাৰতীয়ই নিজৰ বলিদান আগবঢ়াই থৈ গৈছে। এই বলিদান কৰা ব্যক্তিসকলৰ ভিতৰত বহুজন আছিল অসমীয়াও। এই অসমীয়াসকলৰ ভিতৰত এজন প্ৰধান দেশপ্ৰেমিক অসমীয়া আছিল কুশল কোঁৱৰ, যি ভাৰতৰ স্বাধীনতা আন্দোলনত জঁপিয়াই পৰি ফাঁচীঘাট বৰণ কৰা অসমৰ শেষৰজন শ্বহীদ আছিল। 1905 চনৰ গোলাঘাটৰ ঘিলাধাৰী মৌজাৰ চাওডাং চাৰিআলিৰ এখন মধ্যবিত্ত পৰিয়ালত কুশল কোঁৱৰৰ জন্ম হৈছিল। তেওঁৰ পিতৃৰ নাম আছিল সোণাৰাম কোঁৱৰ আৰু মাতৃৰ নাম আছিল কনকেশ্বৰী কোঁৱৰ। 1918 চনত প্ৰাথমিক শিক্ষা শেষ কৰি কুশল কোঁৱৰে গোলাঘাটৰ বেজবৰুৱা মধ্য ইংৰাজী বিদ্যালয়ত নামভৰ্তি কৰে। কিন্তু তাৰ পিছৰ বছৰতে অৰ্থাৎ 1919 চনত পাঞ্জাবৰ জালিবান বালাবাগত যি হত্যাকাণ্ড সংঘটিত হৈছিল আৰু তাৰ পৰিণতিস্বৰূপে 1920 চনত মহাত্মা গান্ধীৰ নেতৃত্বত চলা প্ৰথমটো ব্ৰিটিছ বিৰোধী আন্দোলন তথা অসহযোগ আন্দোলনত অসমৰ বিভিন্ন ছাত্ৰ ছাত্ৰীৰ দৰে কুশল কোঁৱৰো সেই ছাত্ৰ ছাত্ৰীসকলৰ লগত সংযোগ স্থাপন কৰি তথা সহযোগিতা স্থাপন কৰি স্কুল ত্যাগ কৰি আন্দোলনৰ বাবে ওলাই আহিছিল। আৰু সেই সময়ত কুশল কোঁৱৰৰ বয়স আছিল মাত্ৰ 17 বছৰ। 1929 চনত কুশল কোঁৱৰে জনৈক প্ৰেমানন্দ দুৱাৰাৰ জীয়ৰী প্ৰভাৱতীৰ সৈতে বিবাহপাশত আবদ্ধ হয়। ভাৰতৰ স্বাধীনতা আন্দোলনৰ লগতে কানি আৰু অস্পৃশ্যতা বৰ্জনতো কুশল কোঁৱৰে বিশেষ ভূমিকা পালন কৰিছিল। তেওঁ মহাত্মা গান্ধীক নিজৰ আদৰ্শ হিচাপে লৈ অহিংসা নীতিকেই জীৱনৰ মূল মন্ত্ৰ হিচাপে মানি আগবাঢ়ি গৈছিল। হিংসাত্মক নীতিৰ ঘোৰ বিৰোধিতা থকাৰ স্বত্তেও 1942 চনৰ 9 অক্টোবৰত সংঘটিত সৰুপথাৰৰ ৰেল দুৰ্ঘটনাটোৰ বাবে কুশল কোঁৱৰকে দোষী সাব্যস্ত কৰে আৰু 1942 চনৰ 3 নৱেম্বৰত তেওঁক গ্ৰেপ্তাৰ কৰা হয়। তেওঁৰ বিৰুদ্ধে বিচাৰ চলিল আৰু দুৰ্ঘটনাৰ প্ৰথমগৰাকী অভিযুক্ত হিচাপে অভিহিত কৰি তেওঁক মৃত্যুদণ্ডৰ হুকুম দিয়া হ'ল। আৰু 1943 চনৰ 15 জুনৰ পুৱাই কুশল কোঁৱৰক যোৰহাটৰ কেন্দ্ৰীয় কাৰাগাৰত ফাঁচি দিয়া হ'ল। সঁচাকৈ আমি যদি অনুভৱ কৰোঁ এনে এজন মহান শ্বহীদৰ অৱদান অসম তথা ভাৰতৰ স্বাধীনতা আন্দোলনৰ বাবে তথা ভৱিষ্যত প্ৰজন্মৰ বাবে এক অনুপ্ৰেৰণাস্বৰূপ, তেওঁ ত্যাগ তেওঁৰ বলিদানৰ বাবেই আমি হয়তো আজি এখন স্বাধীন দেশৰ নাগৰিক হিচাপে নিজকে গৌৰৱ অনুভৱ কৰিব পাৰিছোঁ। অসম তথা ভাৰতৰ ইতিহাসত সদায় এইজনা মহান ব্যক্তি কুশল কোঁৱৰৰ নাম সদায় সোণালী আখৰেৰে ৰূপৰ দলিচাত লিখা থাকিব। আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় আই অসম।